ডেংগু আচলতে এটা গৰমকালি হোৱা যোগ, কিন্তু আজিকালি দেখা গৈছে যে ঠাণ্ডাকালিলৈকেও হয়, মানে অৰ্থাৎ বৰষুণ থাকিলে এই ৰোগটো মহটোৱে বেমাৰৰ বীজাণুটো বিয়পাবলৈ সুবিধা পায়। এইটো এডিছ নামৰ এটা মেলে এটা মহ এই ডেংগু বেমাৰৰ বীজাণুটো লৈ আহে আৰু ই মানুহক কামুৰিলে বেমাৰটো মানুহ আক্ৰান্ত হয়। এতিয়া কথা হ'ল তাৰ কাৰণে আমি সদায় সজাগ সচেতন হ'ব লাগিব। এতিয়া গোলাঘাট ডিষ্ট্ৰিক্টখন আমাৰ এতিয়ালৈকে যি দেখা গৈছে, এতিয়ালৈকে আমাৰ এপ্ৰিলৰ পৰা 92টা কেছ আমাৰ ইয়াত ধৰা পৰিছে। এই 92টা ভিতৰত বৰ্ডাৰ এৰিয়াত অৰ্থাৎ আমাৰ সৰুপথাৰ যিটো অঞ্চল আছে সেই অঞ্চলটোত আমাৰ যথেষ্ট বেছি, তাৰপৰা ধৰা পৰিছে 36টা। তাৰ উপৰিও আমাৰ টাউন এৰিয়া থকা কাৰ্বি কমৰাবন্ধা আলি PHC তাত পৰিছে 34টা। বাকীখিনি আমাৰ চাৰিঙীয়া মিছামৰা এইবিলাকত লগ লাগি মুঠতে 92টা কেছ আমাৰ ধৰা পৰিছে। তাৰ ভিতৰত এতিয়ালৈকে কোনো আক্ৰান্ত হোৱা ৰোগী মৃত্যুমুখত পৰা নাই। মৃত্যুমুখত নপৰাৰ প্ৰধান কাৰণ হ'ল যে ৰোগটো চিনাক্তকৰণ কৰাৰ লগে লগে যদি চিকিৎসা কৰে তেতিয়াই সম্পূৰ্ণৰূপে আৰোগ্য হয়, কিন্তু যদি দেৰিকৈ চিনাক্তকৰণ হয় তেতিয়াহে ই ডেংগুৰ যিটো বিপদজনক ষ্টেজ সেইটোলৈ যায় আৰু তেতিয়াহে দুই এটা ৰোগী কেতিয়াবা মৃত্যুমুখত পৰে। লক্ষণবিলাক কেনেকুৱা ডেংগুৰ? আচ্ছা, ডেংগুৰ লক্ষণবিলাকো এনেই জ্বৰ, মূৰ কামোৰণি, গা বিষ আৰু দুৰ্বল আৰু মানুহ গা বিষটো ইয়াৰ তুলনামূলকভাৱে অন্য জ্বৰতকৈ বহুত বেছি হয়। গতিকে সেই জ্বৰ গা বিষটোৰ ওপৰত ভিত্তি কৰিয়েই আমি চিন্তা কৰিব লাগিব যে মানুহজনৰ গা বিষ মূৰৰ বিষটো যদি ভিত্তি কৰি হয় আমি চিন্তা কৰিব লাগিব যে তেওঁ ডেংগু হ'ব পাৰে আৰু তেওঁ পৰীক্ষা কৰিব লাগিব। আৰু পৰীক্ষা কৰিবৰ কাৰণে আমাৰ ইয়াত অসুবিধা আছে বা পেৰিফেৰী প্ৰত্যেকখন হস্পিটেলতে ডেংগু পৰীক্ষা কৰিবলৈ কিট আছে, সেই কিটটো দি পৰীক্ষা কৰিব পাৰে, সেইটো প্ৰিলিমিনাৰী কিট। তাৰপিছত আমি ফাইনেল এটা টেষ্ট আছে IgE বুলি কয়, ইমিউনোগ্লোবুলিন টেষ্টৰ দৰে কৰা যায়, সেইটোও আমাৰ ইয়াত এভেইলেবল আছে আৰু সেইটো আমাৰ ITSP থ্ৰুৱেদি আমাৰ ইয়াত ট্ৰিটমেণ্ট কৰি কনফাৰ্ম পোৱা যায়। গতিকে এই ধৰণে আমাৰ চিকিৎসা কৰা হৈছে আৰু ধৰা পৰাৰ পিছত, আৰু চিকিৎসা ধৰা পেলাৰ পিছত চিকিৎসা হ'লে যিমানখিনি ৰোগী আক্ৰান্ত হৈছে এই 92জন ৰোগী এতিয়ালৈকে সম্পূৰ্ণ সুস্থ। এতিয়া বৰ্তমান হস্পিটেলত কোনো ৰোগীয়ে ভৰ্তি হৈ থকা নাই। প্ৰতিকাৰৰ ইয়াৰ সেইটো আপুনি অত্যন্ত জৰুৰী কথাই কৈছে, এইটো অত্যন্ত জৰুৰী কথা। সজাগতা নহ'লে এই ৰোগটো কেতিয়াও নষ্ট মানে নাইকিয়া কৰিব নোৱাৰি। এতিয়া সজাগতা হ'বৰ কাৰণে আমি কি কৰিব লাগিব, আমি মহটোৱে যাতে সৃষ্টি হ'ব নোৱাৰে আৰু মহটোৱে সৃষ্টি হ'ব নোৱাৰে তাৰ কাৰণে আমি সজাগ হ'ব লাগিব। এতিয়া মহটো সৃষ্টি হয় কণীৰ পৰা, এতিয়া কণীটো এটা মহ আহিলে বিদকৰ পৰা উৰি আহিলে এইটো কাৰ্বি আংলঙৰ পৰাও হ'ব পাৰে বা নাগালেণ্ডৰ পৰাও হ'ব পাৰে বা বেলেগ জেগাৰ পৰা উৰি আহি আমাৰ অঞ্চলত যদি কণী পাৰে সেই কণীটো পাৰিলে সেই কণীখিনিৰ পৰা আকৌ এই বীজাণুটো বিয়পাই মহটোৰ নতুন যিবিলাক মহ উৎপাদন হ'ব সিহঁতি লৈ আহিব পাৰে। বিশেষত্ব এইটোৱে যে এই ৰোগটোৰ বীজাণু থকা মহটো যদি বিদেশ বেলেগ ঠাইৰ পৰাও আহি পেলাই ইয়াত কণী পাৰে প্ৰত্যেকটো কণীতেই এই বেমাৰৰ বীজাণুটো থাকিব পাৰে।